Hello friends, কি খবৰ সকলোৰে মই ৰিছি সকলোকে স্বাগতম জনাইছো মই নতা ভিডিঅলে এটা ভিডিঅটো হেকলকে চাব আৰু এতিয়া ৰাতিপুৱা প্ৰায় 5:30 মান বাজিছে আজি এফালাহি আছো গৰিকে মই কলেজ যাওঁ সাই থাকক ভিডিঅটো আৰু যদি ভিডিঅটো ভাল লাগে তেনে লাইক শেয়ার সাবস্ক্রাইব কৰিব নাপাহৰিব হ্যাঁ আজি মানে ঘৰত হৰুকে সকাম এটা পাতিছে গতিকে তাৰ বাবে আহিলো মাছ নিব কাৰণে হুনকালে নিব আহিলো মানে ৰুষ্ট হুনকালে বনাব হেকানে হে বলা হ'ব গতিকে আনিবলৈ আছো সাইকেল লৈ আহিছো ৰাস্তা গধুনিয়া আছে এয়া কৃষ্ণসুৰা প্ৰগেছৰ মুটিমে লৈছো এয়া খালি মুনা খালি বেগ লৈ আহিছো এটো সাক গতিকে লবলৈ যাম আৰু পাইছোগৈ দুটা দিছে আৰু এটা লব লাগিব এটো টোটাল তিনিটা 7 কেজি হ'ল গতিকে ঘৰলৈ যাবলৈ লৈছোঁ এয়া মাছ ল'লোঁ এটা চাই থাকক ভিডিঅ'টো এয়া মাছ অনাৰ লগে লগে কামত লাগি আছে খুৰাই এয়া মাছ কাটি আছে বাকলিকো চাইছোঁ বাৰু পুরা কামত লাগি আছে জলদি জলদি মাছ কাটি আছে এইফালে এয়া মাছ কাটি আছে আনফালে বনোৱাটো লাগি আছে এয়া সব বনাই আছে ভাত ৰেডি হ'ব